নমস্কাৰ লেটছ বি ক্রিয়েটিভ উইথ পার্কি এটা নতুন জনা আপোনাক সকলোকে পুনৰ স্বাগতম জনাইছো আৰু আজি কাটি বিহু আৰু হে আপোনাক সকলোকে কাটি বিহু উলগ জনাইছো এয়া বউ বয়ে আতলখি বুলি ৰুই আছে আৰু লগতে মই অলপ ভিডিঅ' শ্বুট কৰি আছো আৰু এতিয়া ঘৰত আছো হে ভাবিলো আজি দিনটো ইটো ইটোকে দেখাও আপোনালোকক বিহুনো কেনেকৈ পাতিব লৈছোঁ আমি অৱশ্যে বিশেষকৈ কৰা নাই একেবাৰে সাধাৰণভাৱে কৰিছোঁ তাকে আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব তেনেহ'লে আহকচোন ভিডিঅ'টো আৰম্ভ কৰি ইয়াৰ পৰাই আৰু এয়া আমাৰ তুলসী পুলি ৰোৱা হৈ গ'ল বয়ে ৰুলে আৰু আমি এনেকৈ অলপ দেৰি বহিলোঁ ইয়াতে আৰু এয়া আমাৰ ঘৰৰ অৰিগো আৰু এইফালে এতিয়া বয়ে গধূলি চাকি জ্বলাবৰ কাৰণে সকলোবিলাক যোগাৰ কৰি লৈছে চাকি ধুই মেলি একেবাৰে ৰেডি কৰি ৰাখিছে বৌ থাকিলে চিন্তা নাই বয়ে সকলোবিলাকো ধুনীয়াকৈ কৰিব জানে আৰু এইফালে পখালো তিয়াইছে এবাৰ এয়া বয়ে পিঠা বনাবলৈ যা যোগাৰ কৰিছে যিহেতু বৰা চাউল খুন্দা নহ'ল সেই বয়ে কৈছে যে এনেকৈয়ে টোপা পিঠাকে বনাওঁ চুজি ময়দা আৰু পিঠাগুড়ি দি পেলাইনি বনাইছে বয়ে একেবাৰে এটা সহজ ৰেচিপি হয়তো সকলোৱে জানেই ইয়াত বয়ে লৈছে পিঠাগুড়ি আৰু চুজি ময়দা লগতে লৈছে গুড় আৰু ইয়াত দিছে বেকিং পাউডাৰ আৰু অলপমান নিমখো দি দিছে লগত সোৱাদটো বেলেঞ্চ হ'বৰ কাৰণে লগতে পানী দি এতিয়া এইখিনি আন্দাজমতে গলিব পানীটো আন্দাজমতে দিব অকণমান লেজুৱা হ'ব লাগে এয়া এইখিনি প্ৰায় ফেটা হৈ গ'ল আৰু এতিয়া ইয়াক অলপ সময়ৰ ৰেষ্ট কৰিবলৈ দিব এতিয়া সন্ধিয়া লাগিল আৰু আমি তুলসীৰ তলত চাকি গছ জ্বলাই ল'লোঁ আৰু ঘৰৰ সন্মুখভাগতো জ্বলাবলৈ চাকিবিলাক আমি এনেকৈ সাজু কৰি লৈছোঁ এনেকৈ মাটি চাকিৰে গোটেইখন পোহৰ কৰি ৰাখিলে ইমান ধুনীয়া লাগে নহয়নে বৌ আৰু মই মিলি এনেকৈয়ে নিয়মখিনি কৰিলোঁ মাৰ অলপ গাটো বেয়া আছিল সেয়ে মা আহিব নোৱাৰিলে আমাৰ লগত এনেকৈ আৰু যিমানখিনি জানো আমি দুয়ে নিয়মটো কৰি ৰাখিলোঁ আৰু দিনত বৌয়ে ফেটি ৰখা পিঠাখিনি এতিয়া মই পুৰিছোঁ গধূলি চাহকাপ খাবলৈ তেতিয়া আৰু সময় নহ'ল একেটাই কৰা নহ'ল ভাবিলোঁ গধূলি চাহৰ লগতে খাম যেতিয়া তেতিয়া লগালগ পুৰি ল'ম আৰু এয়া ধুনীয়াকৈ উঠিছে পিঠাটো ইফালে আদা দিয়া চাহ বনাই আছোঁ সকলোৱে ৰঙা চাহ খাইছে ৰঙা চাহে বনালোঁ আৰু
আৰু এই লাড়ু আৰু তিলৰ পিঠাকেইটা আমাৰ এনাই ঘৰৰ পৰা দি আহিছিল আৰু সেয়াই বিহু হৈ গ'ল আৰু লগতে ঘৰত বনোৱা এয়া পিঠা আৰু এনেকৈ বিহুটো পাৰ কৰিলোঁ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে টিল দেন টেক কেয়াৰ বাই বাই